我砸，那我砸。哦，踢下去了，我把他拍下来。哎，快点，踢出来，姐，回头，回头。আইও এই থৈ নো গুচি আহিব লাগে নে নো আজি এই শিৱৰাত্ৰি দিনাখনি বল কৃষ্ণ কৃষ্ণ দে হেৰি নহয় এতিয়া হেৰি শিৱৰাত্ৰি বুলি কিবা অকণমান খাব লাগিছিলে নহয় ভাঙৰ মিঠৈ চিঠৈ এটা মহলে নাখাওঁ দেই তহঁতি হলে খালে খাবাই ল'ৰাটো কোনোবা আহিছে অঁ ৰ'ব ৰ'ব গৈছোঁ এইপিনৰ পৰা আহি লওঁ ঐ ভাইটি অঁ কওকচোন কিবা কিবি আনিছা যদি দিয়া আমাকো সেইফালেকে কল দি থাকিব নালাগে অঁ হয় বাই বাই সেই সিফালেকে গৈ আছে একেবাৰে সেই জীয়ৰী ছোৱালী দেখিছা যে অঁ সেই আমাকো অকণমান দিয়া কিবা কিবি আছে আনাগে আকৌ খাই মেলি সোনকালে যাওঁ আৰু চাকি তাকি দিলোঁ নহয় অঁ দিম দিম ৰ'ব আপোনালোকে বহক ইয়াতে অঁ অঁ যোৱা যোৱা আনাগে অঁ ঠিক আছে দিব এই মহলে বেছিকে নাখাওঁ দেই একো নহয় অকণমান মই এনেই শ্লাইড অকণমান হ'ব হ'ব আহিব কিবা মোক বৰ ভয় লাগিব একো নহয় অ' ভগৱানক চিন্তি খাই দিবি আৰু তাকে কৃষ্ণ অ' বাইদেউ লগ লগ ইয়া আমুলকুলৰ নিচিনা খা খা পাছত যদি কিবা এটা হৈ যায় মই কি কৰিবি একো নহয় খাচোন আমি ঘৰলৈহে যাম এতিয়া বেলেগলৈ নাযাওঁ অ বাইদেউ খাইছে খক খক আমিও খাইছো যামগে এতিয়া বেছি দেৰি নকওঁ আৰু অ ভাল বনাইছে ন ধুনীয়া বনাইছে একদম মিঠা হৈছে দেই আৰু আকৌ লাগিছিলে মাতচোন মাত তাকে আহে গলে গলকে জানো সেইটো সেইটো ঐ ভাইটি আৰু আছে নি দিয়াচোন অকমান অ আছে আছে ঠিক আছে আনিছো ৰ'ব অ যোৱা যোৱা বৰ ভাল লাগিলে অ' খালে খাই দিবলৈ মই জাখালি বেছি খাব নোৱাৰো নহয় এতিয়া যাওঁগৈ হ'ব আৰু কিন্তু মই হ'লে আকৌ যাব নোৱাৰিলে আকৌ নদী মোক ধৰি ধৰি নিব লাগিব সময় কৰিছোঁ ঘৰলৈহে যাম ব'ল সোনকালে ব'লা এই বলে বলে খোৱা দিম এইপিনে থৈছোঁ দে দিদি শেষেই হ'ল এইকণহে আছে মোক খাই পেলাওঁ আৰু নহ'লে আকৌ বেলেগে খুজিব খাই পেলাওঁ ৰ এইপিনে ৰাস্তা সোপাই বৈ এইপিনে ৰ ৰ তই লাহে লাহে আহিবি দে ঐ ক'ত সোমালোহি আমাৰ ঘৰ কোনফালে আছিলে ক'ত লালোহি ঠিক নাই এজনী তহে আহিছিলি নহয় নহয় এইটো ৰাস্তা ইমান ধুনীয়া ৰাস্তা দেখা নাই শিলগুটি দিয়া বৈ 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 এই নহয় বুইছ এইখন হাবি ভূতে পাব বৈ এই ক'ত ভূতডাল থাকে এইজনী তোৰ বৰ দিছা ধৰিলে সেয়া সেইখন আমাৰ গাঁওখন আকৌ ইনেই বিচাৰি ফুৰিছো ঐ ঐ দাঙি লৈ চাগে স্পীড চলিব দাঙি লৈ যাওঁ ৰ বাপ ঐ ডাংগাটি অ ঐ ল'ৰাটোৱে ইমান স্পীড চলাই গৈছে চা চাইখন ৰখাছো ৰখা দেদা আপোনালোকৰ আগত গুচি আহিলে যে
ওই তোর ঘর পালিহি তো যা মই দাঙ্গে দে যা যা ভালকে যাবি দে ওই দাঙ্গাটি দাঙ্গাটি কি এ ভালে আছ নে ভালা কি হল এইটো আমার ঘর নহ হবল তো শাশুন চাই বলিয়া এইটো তহঁতৰ ঘৰ যা সোমাগে মই যাওঁ সোমাই গলগে কত একো নাই মই ভয় নকওঁ কেতিয়া অ মই ভয় নকওঁ ভাঙনি তা কত গলগে মই গমেই নাপাওঁ বগা ভূত কলা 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 ক